এই দলংখন আমাৰ এইটো অৱস্থা থকাৰ পৰা আমাৰ বহুত অসুবিধা হৈছে। এইটোৱে আমাৰ মূল পথ, আমাৰ ইয়াৰ কলিয়াজান ৰাইজৰ অহা যোৱা মেইন দলং হ'ল এইখনেই। তাৰপৰা স্কুলীয়া ল'ৰা ছোৱালীবিলাক অহা যোৱা কৰোঁতে আমাৰ ইয়াত বহুতো দুৰ্ঘটনাগ্ৰস্ত হৈছে। ইয়াত আমি বাৰম্বাৰ আমাৰ স্থানীয় বিধায়ক ভাস্কৰ শৰ্মাদেৱক আমি টানিও অনুৰোধ কৰিছিলোঁ, কিন্তু দলংখন আমাৰ আজিলৈকে কাণসাৰ দিয়া নাই। কিন্তু ভৱিষ্যতে যে আমাৰ এইখন দলং যদি একেবাৰে শেষ হৈ যায়, আমি আৰু এইটো ৰাস্তা আমাৰ বনাই হৈ যাব মানে একেবাৰে। আমাৰ মূল পথ হ'ল এইটোৱেই।